তো ইয়ার আগৰ ভিডিওত মই আপোনালোকক কস্তুরি ছবিখনৰ বেকগ্ৰাউণ্ডটো কেনেকে ড্ৰ কৰিছো কি সকলোখিনি দেখাইছিলোঁ আৰু মানে হে ছবিখন আঁকিবলৈ মই কেনেকে কি কৰিছিলোঁ সকলোখিনি কৈছিলোঁ যদি আপোনালোকে চোৱা নাই ডিসক্রিপশন টেবত লিংক দিম নাইবা এণ্ড স্ক্ৰিনত দিম আপোনালোকে তাত গৈ চাব পাৰিব তো আজি আমি ছবিখন সম্পূৰ্ণ কৰিম টেবুলত গৈ বৰ্তমান মানে বহুত গৰম হে কাৰণে মই অলপমান বাহনি তলত আহিলোঁ গছত ধুনীয়াকৈ বতাহ দি আছে হে কাৰণে ইয়াত বহি ললোঁ যে আৰম্ভণিটো ইয়াৰ পৰা কৰোঁ বুলি এতিয়া গৈ ভিতৰত ছবিখন আঁকোগৈ তো আপোনালোকে চাই থাকক আজি ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব কাৰণ কমপ্লিট কৰিব পাৰোঁ নে নোৱাৰোঁ নাজানো কিন্তু কমপ্লিট কৰিবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ সেইকাৰণে স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ইয়াত আপোনালোকক ৱাটাৰ কালাৰ টিপছৰ বিষয়ে মই অকণমান কম তো চাই থাকক আজি ভিডিওটো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যদি আমাৰ চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ চেনেলটো আৰ্ট ৰিলেটেড ভিডিঅ'জ পোৱা যায় এণ্টাৰটেইনমেণ্ট ব্লগিং মানে দি যাবলৈ আপোনালোকে চেষ্টা কৰোঁ যিমানখিনি পাৰোঁ আপোনালোকলৈ দি যাবলৈ চেষ্টা কৰোঁ গতিকে চেনেল ছাবস্ক্ৰাইব কৰিব যদি নতুনকৈ আহিছে লাইক এটা কৰি দিব এই কস্তুৰিৰ ছবিখনৰ কাৰণে কেনেকুৱা হৈছেতো জনাবলৈ আপোনালোকে একেবাৰে নাপাহৰিব এই কমেণ্ট বক্সত তো নতুন ভিডিঅ'ত লগ পাম নতুন ছবিহঁতে লগ পাম আজিলৈ ইমানখিনিয়ে বাই বাই